অনাস্থা প্ৰস্তাৱৰ ফাইনেল মেচ অনাস্থা প্ৰস্তাৱ বিতৰ্কৰ ফাইনেলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অংশগ্ৰহণ অনাস্থা প্ৰস্তাৱত ভাগ লৈ মণিপুৰ কাণ্ডৰ উত্তৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মেৰা ইমোশনেল এটাচমেণ্ট হে উছ ক্ষেত্ৰ কে প্ৰতি ইনকো আন্দাজ নাহি 5 March 1966 ইছ দিন কংগ্ৰেছ নে মিজোৰাম মে অসহায় নাগৰিকো পৰ अपनी वायुसेना के माध्यम से हमला करवाया था। कांग्रेस वाले जवाब दे, क्या वो किसी दूसरे देश की वायुसेना थी? क्या मिजोरम के लोग मेरे देश के नागरिक नहीं थे? क्या उनकी सुरक्षा ये भारत सरकार की जिम्मेवारी थी कि नहीं थी? 5 मार्च 1966 वायुसेना से हमला करवाया गया, निर्दोष नागरिकों पर हमला करवाया गया। और माननीय अध्यक्ष जी, आज भी मिजोरम में 5 मार्च को आज भी पूरा मिजोरम शोक मनाता है। उस दर्द को मिजोरम भूल नहीं पा रहा है। कभी इन्होंने मरहम लगाने की कोशिश नहीं की है, और कांग्रेस ने इस सच को देश के सामने छिपाया है। दोस्तों, ये सत्य देश से उन्होंने छिपाया है। कौन था उस समय? इंदिरा गांधी। और यहां हमें उपदेश दे रहे हैं। आदरणीय अध्यक्ष जी, नॉर्थ ईस्ट में वहां के लोगों के विश्वास की इन्होंने हत्या की है। और ये बोलने वाले कौन लोग हैं? क्या ये देश भूल गया है कि सिलीगुड़ी के पास जो छोटा सा नॉर्थ ईस्ट को जोड़ने वाला कॉरिडोर है, उसको काट दें तो बिल्कुल नॉर्थ ईस्ट अलग हो जाएगा? ये सपना देखने वालों का जो लोग समर्थन करते हैं। अगर मणिपुर जल रहा है तो भारत जल रहा है। अगर मणिपुर में आग लगी है तो भारत में आग लगी है। अगर मणिपुर विभाजित हुआ है तो भारत विभाजित हुआ है। कि लगभग 80 दिन क्यों लगे प्रधानमंत्री मोदी जी को मणिपुर पे कुछ बोलने के लिए, और जब बोले तो सिर्फ 30 सेकंड के लिए बोले। भारत हमारी जनता की आवाज है, दिल की आवाज है। उस आवाज की हत्या आपने मणिपुर में की। एक मेरी माँ यहाँ बैठी है, दूसरी माँ को आपने मणिपुर में मारा है। हर रोज जब तक आप हिंसा को बंद नहीं करोगे, तब तक आप मेरी माँ की हत्या कर रहे हो। मणिपुर खंडित नहीं है, विभाजित नहीं है, मेरे देश का अंग है। रावण दो लोगों की सुनता था, मेघनाथ और कुंभकर्ण। वैसे ही नरेंद्र मोदी दो लोगों की सुनते हैं, अमित शाह और अडानी। महिलाओं पर अत्याचार हुआ है, वो अपनी बात ही नहीं रख पा रहे। वो तो वीडियो वायरल हो गया, नहीं तो मुझे लगता था कि आज तक प्रधानमंत्री मोदी जी मौन रहते। प्रधानमंत्री मोदी जी का मौन रहने का ये है कि आज भारत केंद्र सरकार का गृह विभाग और राष्ट्रीय सुरक्षा सलाहकार आज विफल हुआ। और हमारे गोगाई जी कहते हैं मौन तोड़ने के लिए लाया गया। अरे भाई, मौन रखने वाले तो हार गए और वहां बैठ गए। हम तो बोलने वाले हैं, जवाब देने वाले। देश के प्रधानमंत्री ने रात को 4 बजे भी मुझे फोन किया है और दूसरे दिन 6:30 बजे मुझे फोन से उठाया भी इस देश के प्रधानमंत्री। और ये कह रहे हैं मोदी जी ध्यान नहीं रख। मैंने और 3 दिन तक लगातार हमने यहाँ से काम करने का काम किया। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ। আৰু দেশৰ ৰাজনীতিৰ এক অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়, লোকসভাত অনাস্থা প্ৰস্তাৱ, মোদীৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ। যি অনাস্থা প্ৰস্তাৱ উপস্থাপন কৰিছিল কংগ্ৰেছৰ সাংসদ, কলিয়াবৰৰ সাংসদ, বিৰোধী ৰূপত দলপতি গৌৰৱ গগৈ, আৰু সেই অনাস্থা প্ৰস্তাৱৰে আজি উত্তৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। যি অনাস্থা প্ৰস্তাৱক প্ৰধানমন্ত্ৰী মোদীয়ে নিজেই অভিহিত কৰিছে ফাইনেল খেল বুলি। হয়, দেশৰ ইতিহাসত এই পৰ্যন্ত 28 বাৰকৈ অনাস্থা প্ৰস্তাৱ অনা হৈছে। 1963 চনত প্ৰথমবাৰ জৱাহৰলাল নেহৰু সন্মুখীন হৈছিল অনাস্থা প্ৰস্তাৱৰ। আৰু যদি মোদীৰ কথা কোৱা হয়, নৰেন্দ্ৰ মোদীয়ে দুটাকৈ কাৰ্যকাল, 2014 চনৰ পৰা 2019 চনলৈ, 2019ৰ পৰা 2024 চনলৈ, এই দুটা কাৰ্যকালৰ ইতিমধ্যে 9টা বছৰ সম্পূৰ্ণ হ'ল। আৰু এই 9টা বছৰত দুবাৰকৈ অনাস্থা প্ৰস্তাৱৰ সন্মুখীন হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। 2018 চনত প্ৰথমবাৰৰ বাবে অনাস্থা প্ৰস্তাৱৰ সন্মুখীন হৈছিল নৰেন্দ্ৰ মোদী। এই অনাস্থা প্ৰস্তাৱ আনিছিল তেলেগু দেশম পাৰ্টীয়ে।
আৰু মোদীৰ বিৰুদ্ধে সেই অনাস্থা প্ৰস্তাৱ আনিছিল টিডিপিৰ সাংসদ শ্ৰীনিবাস কেচিনেনিয়ে। দেশৰ মূল জ্বলন্ত সমস্যাসমূহক লৈ, মূল্যবৃদ্ধিৰ পৰা আৰম্ভ কৰি বিভিন্ন গুৰুতৰ সমস্যা, মূল ইছ্যুসমূহক লৈ সেই অনাস্থা প্ৰস্তাৱ অনা হৈছিল নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে। আৰু সেই অনাস্থা প্ৰস্তাৱতো উদাত্ত ভাষণ দিছিল, উত্তৰ দিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এই অনাস্থা প্ৰস্তাৱৰ বিতৰ্কত ভাগ লৈছিল ৰাহুল গান্ধীয়েও। আৰু সেই অনাস্থা প্ৰস্তাৱ আৰু 2023 চনৰ অনাস্থা প্ৰস্তাৱ, এই দুয়োটা অনাস্থা প্ৰস্তাৱৰ মাজতে চৰ্চা লৈ আহিছে এগৰাকী বিশেষ ব্যক্তি। 2020 চনলৈ তেওঁ আছিল কংগ্ৰেছী, 2020ৰ পৰা বৰ্তমান তেওঁ বিজেপি, বিজেপিৰ এগৰাকী প্ৰভাৱশালী মন্ত্ৰী তেওঁ। নাম তেওঁৰ জ্যোতিৰাদিত্য সিন্ধিয়া। হয়, জ্যোতিৰাদিত্য সিন্ধিয়াও আজি চৰ্চিত হৈছে অনাস্থা প্ৰস্তাৱক কেন্দ্ৰ কৰি। ভাৰতৰ অসামৰিক বিমান পৰিবহণ মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়া 2018 চনৰ অনাস্থা প্ৰস্তাৱৰ সময়ত তেওঁ আছিল কংগ্ৰেছী, কংগ্ৰেছৰ সাংসদ। ৰাহুল গান্ধীয়ে যেতিয়া সেই বিতৰ্কত ভাগ লৈছিল 2018 চনৰ অনাস্থা প্ৰস্তাৱ বিতৰ্কত, ৰাহুল গান্ধীয়ে ভাষণ প্ৰদান কৰাৰ সময়ত অনাস্থা প্ৰস্তাৱৰ বিতৰ্কত ৰাহুল গান্ধীক চপৰিয়াই চপৰিয়াই, মেজত চপৰিয়াই চপৰিয়াই সমৰ্থন আগবঢ়াই গৈছিল জ্যোতিৰাদিত্য সিন্ধিয়াই। সেই একেটাই ফ্ৰেম 2018 চনৰ যিটো ফ্ৰেম, 2023 চনৰ সেই একেটাই ফ্ৰেমত বন্দী হৈছে জ্যোতিৰাদিত্য সিন্ধিয়া। 2018ত তেওঁ কংগ্ৰেছী, 2023ত তেওঁ বিজেপি। দ্বিতীয় দিনৰ বিতৰ্কত যেতিয়া গৃহমন্ত্ৰী অমিত শ্বাহে ভাষণ প্ৰদান কৰিছিল, সেই ভাষণ প্ৰদান কৰাৰ সময়তো একেটা ফ্ৰেমতেই যেন বন্দী হৈছিল জ্যোতিৰাদিত্য সিন্ধিয়া, সেই একেদৰে 2018 চনত ৰাহুল গান্ধীক যেনেদৰে সমৰ্থন আগবঢ়াই গৈছিল আৰু 2023 চনৰ এই বিতৰ্কত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক সমৰ্থন আগবঢ়াই গ'ল জ্যোতিৰাদিত্য সিন্ধিয়াই। 2018 চনৰ ৰাহুল গান্ধীৰ ভাষণ দেশজুৰি বহুলভাৱে চৰ্চিত, আজিও চৰ্চিত ৰাহুল গান্ধীৰ সেই ভাষণ। কেইটামান বিশেষ দৃশ্য ব্যাপক ৰূপত ভাইৰেল হৈ পৰিছিল, আজিও সকলোৰে মনত আছে সেই দৃশ্যসমূহ। ৰাহুল গান্ধীয়ে ভাষণ প্ৰদান কৰি মোদীৰ ওচৰলৈ উঠি আহি নৰেন্দ্ৰ মোদীক হাক কৰাৰ সেই দৃশ্য, নৰেন্দ্ৰ মোদীক হাক কৰি জ্যোতিৰাদিত্য সিন্ধিয়াক চকু টিপ মৰাৰ সেই দৃশ্য, যি চকু টিপনি আজিও বহুলভাৱে চৰ্চিত। গতিকে সেইগৰাকী জ্যোতিৰাদিত্য সিন্ধিয়া আজি পুনৰবাৰ চৰ্চিত হৈছে। পুনৰ জনাইছোঁ, ৰাহুল গান্ধীয়ে নৰেন্দ্ৰ মোদীক হাক কৰি গৈ জ্যোতিৰাদিত্য সিন্ধিয়াক চকু টিপ মাৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক হাক কৰি ৰাহুল গান্ধীয়ে চেষ্টা কৰিছিল এটা সম্প্ৰীতি সদ্ভাৱনাৰ বাৰ্তা দিবলৈ। স্বাভাৱিকতেই সেই অনাস্থা প্ৰস্তাৱ খাৰিজ হৈছে। তাৰ পিছত অনুষ্ঠিত হৈছিল 2019 চনৰ লোকসভা নিৰ্বাচন, যি নিৰ্বাচনত অভূতপূৰ্ব বিজয় সাব্যস্ত কৰিছিল NDA। বিজেপিৰ বেনাৰত NDAই পুনৰবাৰ দিল্লীৰ মচনত দখল কৰি দ্বিতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হৈছিল নৰেন্দ্ৰ মোদী। আৰু সেই প্ৰধানমন্ত্ৰীৰ দ্বিতীয়টো কাৰ্যকালৰ অসামৰিক বিমান পৰিবহণ মন্ত্ৰীৰ দায়িত্ব লাভ কৰিছে কংগ্ৰেছৰ পৰা 2020 চনত বিজেপিত যোগদান কৰা জ্যোতিৰাদিত্য সিন্ধিয়াই। আৰু সেইগৰাকী জ্যোতিৰাদিত্য সিন্ধিয়াক দেখিবলৈ পোৱা হ'ল একেটা ফ্ৰেমত, ৰাহুল গান্ধীক সমৰ্থন কৰাৰ দৰেই সমৰ্থন কৰি গ'ল গৃহমন্ত্ৰী অমিত শ্বাহক। 2018 চনৰ অনাস্থা প্ৰস্তাৱত অভূতপূৰ্ব বিজয় সাব্যস্ত কৰি বিজেপিয়ে অকলেই 301 আসন দখল কৰিবলৈ সক্ষম হ'ল। NDAৰ মুঠ সংখ্যা 333। 543 আসনৰ ভিতৰত NDAৰে আছে 331 আসন, বা 331গৰাকী সাংসদ আছে NDAৰ। গতিকে সংখ্যাৰ দিশৰ পৰা অৱধাৰিতভাৱে 2023 বৰ্ষত গলিয়াবোৰৰ সাংসদ গৌৰৱ গগৈয়ে উত্থাপন কৰা অনাস্থা প্ৰস্তাৱ স্বাভাৱিকতে খাৰিজ হ'ব। অৱধাৰিতভাৱে অনাস্থা প্ৰস্তাৱ খাৰিজ হ'ব বুলি ইতিমধ্যেই জানে বিৰোধী কংগ্ৰেছে, কিন্তু তৎসত্বেও এই অনাস্থা প্ৰস্তাৱ কিয় অনা হৈছে এই কথা ইতিমধ্যেই কংগ্ৰেছে সদৰি কৰিছে যে আমি জানো যে আমাৰ পৰাজয় নিশ্চিত, কিন্তু তথাপিও এই অনাস্থা প্ৰস্তাৱ অনা হৈছে মণিপুৰ কাণ্ডত প্ৰধানমন্ত্ৰীৰ মুখ খুলিবলৈ। পহিলা দিনটোতে বিতৰ্কত ভাগ লৈ গৌৰৱ গগৈয়ে দাবী কৰিছিল, গৌৰৱ গগৈয়ে প্ৰশ্ন কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক তিনিটা প্ৰশ্ন, যে মণিপুৰ কাণ্ডক লৈ কিয় মুখ খোলা নাই নৰেন্দ্ৰ মোদীয়ে, মুখ খুলিবলৈ 80 দিনৰ সময় কিয় প্ৰয়োজন হ'ল মোদীৰ, 80 দিনত মুখ খুলিলে ঠিকেই, মাত্ৰ 30 ছেকেণ্ডহে মণিপুৰ প্ৰসংগত কথা ক'লে মোদীয়ে, মণিপুৰৰ মুখ্যমন্ত্ৰী NBৰ কিয় বৰ্খাস্ত কৰা নাই, এই কথা, এই প্ৰশ্ন উত্থাপন কৰিছিল গৌৰৱ গগৈয়ে। দ্বিতীয় দিনৰ বিতৰ্কটো আমি দেখিবলৈ পালোঁ ৰাহুল গান্ধী, স্মৃতি ইৰাণী, মহুৱা মৈত্ৰ, অমিত শ্বাহকে ধৰি কেইবাগৰাকীও শাসক বিৰোধী নেতাৰ উদাত্ত ভাষণে উত্তাল কৰিলে লোকসভা। 2018 চনৰ অনাস্থা প্ৰস্তাৱৰ পিছত যেনেদৰে অভূতপূৰ্ব বিজয় সাব্যস্ত কৰিলে মোদীয়ে, বিজেপিৰ বেনাৰত
এনডিএ পুনৰ দিল্লীৰ মসনদ দখল করলে আর ঠিক তেনেদরে 2018 চনত যেদরে বর্ষাকালীন অধিবেশনতে অনাস্থা প্রস্তাবৰ সন্মুখীন হয়েছিল মোদী, ঠিক তেনেদরে 2023 চনৰ বর্ষাকালীন অধিবেশনতো মোদী সন্মুখীন হয়েছে অনাস্থা প্রস্তাবৰ আর সন্মুখত আছে 2024 চনৰ নির্বাচন। গতি ফাইনেল ম্যাচে মোদীক কেনেদরে সহায় করব 2024 চনৰ নির্বাচনত সেয়া বিশেষভাবে চর্চিত হয়েছে। আর তারে চর্চিত হয়েছে যে কংগ্রেসে অনা এই অনাস্থা প্রস্তাবে মণিপুরত শান্তি স্থাপন করব পারিবনে, প্রধানমন্ত্রীর উত্তরে মণিপুরত শান্তি স্থাপন করব পারিবনে। ইতিমধ্যে দেশের সর্বোচ্চ ন্যায়ালয়ে নিজাববীয়াক কার্যপন্থা হাতত লৈছে বা পদক্ষেপ গ্রহণ করেছে, কঠোর পদক্ষেপ গ্রহণ করেছে। মণিপুরত শান্তি কেনেদরে আনিব পাৰি বিভিন্ন কমিটি গঠন করা হয়েছে, তদন্তর দায়িত্ব ইতিমধ্যে বিভিন্ন কমিটি অর্পণ করা হয়েছে। গতি তেনেস্থলত প্রধানমন্ত্রীর উত্তরে কেনেদরে মণিপুরত শান্তি আনিব। কালির দিনটো রাহুল গান্ধীয় উদাত্ত ভাষণ দিছিল যে ভারত মাতাক মণিপুরত মোদিয়ে হত্যা করেছে, কেন্দ্রীয় সরকারে হত্যা করেছে, এই গুরুতর অভিযোগ উত্থাপন করেছিল রাহুল গান্ধীয়ে। আর যাক লোমর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় সংবাদমেল সম্বোধন করে কংগ্রেসক কটাক্ষ করেছিল, ইন্ডিয়া কটাক্ষ করেছিল, ইন্ডিয়া নামক কটাক্ষ করেছে। এটা মূল ইস্যু, এটা মূল বিষয়ক লৈ এনেদরে অনাস্থা প্রস্তাব অনা হয়েছে। মণিপুর কাণ্ডক লৈ অনা এই অনাস্থা প্রস্তাবে এতিয়া শাসক বিরোধীক রাজনৈতিক অঙ্কত কিবা প্রভাবিত করব নাকি, তাকে লৈ এই মুহূর্ত চর্চা তুঙ্গত। আর তারে ডাঙর প্রশ্ন এয়াই যে এই অনাস্থা প্রস্তাব বিতর্কয় মণিপুরত শান্তি কেনেদরে প্রতিষ্ঠা করব। আর তার সমান্তরালক সংসদের এই বর্ষাকালীন অধিবেশনতে বিরোধীর ঐক্য মঞ্চ, 26টাকৈ বিরোধী দলের রাজনৈতিক মঞ্চ ইন্ডিয়াক লৈও বিজেপি যথেষ্ট সরব হয়ে থাকা পরিলক্ষিত হয়েছে। এই অনাস্থা প্রস্তাবের বিতর্কর মাজতে বিজেপির সাংসদসকলে, বিজেপির মন্ত্রীয়ে প্রতিবাদ সাব্যস্ত করেছিল সংসদের বাহিরত, হাতে হাতে প্লে কার্ড লৈ, হাতে হাতে বিভিন্ন স্লোগান সম্বলিত প্লে কার্ড লৈ, কুইট ইন্ডিয়া, কুইট করাপশন, কুইট নেপোটিজম ইত্যাদি বিভিন্ন স্লোগান সম্বলিত প্লে কার্ড লৈ প্লে কার্ড প্রদর্শন করে ইন্ডিয়া সমালোচনা করে প্রতিবাদ সাব্যস্ত করেছে। আর এনে প্রতিবাদের মাজতে ফাইনেল ম্যাচত অবতীর্ণ প্রধানমন্ত্রী নরেন্দ্র মোদী অনাস্থা প্রস্তাব বিতর্ক। আর এই অনাস্থা প্রস্তাব বিতর্কয় শাসক বিরোধী কেনেভাবে সহায় করে সেয়া হব নিশ্চয় লক্ষণীয়।